नमस्कार वेलकम टू मधुमिता सेली किचन आज आहक फुलकबी नतुन धरणर एटा रेसिपी बनाओ बहुते स्वाद लगा है आहक केनेके बनाइछो सब एया फुलकबी खिनि एनेकवा होरु होरु के काटि एतु बॉइल करि लिसु पानी बॉइल करि लिसु 5 मिनिट्स बॉइल एखिनि 5 मिनिट्स बॉइल करि नमाइ थ पेले एनेके पानी राखा नै पुरा माने एतु ड्राई करि लिसु आको एबार ठंडा पानी दि धुइ पेले एनेके राखि थैछु एया এটা এখানে ইয়া দিয়ে দিম এটা ইয়া দিম সল্ট নিজের টেস্ট অনুযায়ী সল্ট কিমানখিনি লাগে সল্ট এন্ড চিলি পাউডার কাশ্মীরি রেড চিলি পাউডার অলপ হালধি লিটি অকণমান হা অলপ হালধি তাৰপিছত 1 টি স্পুন কৰ্ণফ্ল'ৰ এণ্ড 1 টি স্পুন মেদা এণ্ড লিটিল চিকেন তন্দুরি মশলা এইটো মানে বহুত টেস্ট বেলেগ করে দিয়ে এইটো 1 টি স্পুন চিকেন তন্দুরি মশলা আর অলপ আদা জিঞ্জার গার্লিক পেস্ট দিস মাস এখিনি মান জিঞ্জার গার্লিক পেস্ট তারপর এখিনি ভালকে খানি ইয়াত পানি সানি একো নালাগে দে এইখিনি দিয়ে সানিব লাগিব স্যার এয়া মোৰ সানা হৈছে এটা পাৰিলে হাতে দিয়া সানিব তেতিয়া ভাঙি নাযায় কিয়নো এইটো বইল কৰি লোৱা গৈছে যেতিয়া বেছি যদি স্পুন দি এনেকৈ কৰা যায় তেতিয়ালে ভাঙিব ভাঙিলে ইমান দেখিব ভাল নালাগে নাভাঙাকৈ একদম সফট হাতে দি সানি সানি গোটেইখিনি মিলাই দিব মিলাই অলপ সময় ৰাখি থৈ দিব আৰু চাব যাতে গোটেইখিনি নিমখ চিমখ গোটেইখিনিতে মিল খায় এইখিনি আর বাকি এতিয়া একো নিদো পিছত চাই থাকিবচোন ভিডিওটো এতিয়া কেৰাহীটো বহাই দি পেলাই কুকিং অইল দিছোঁ মই ইয়াতে এইখিনি গৰম হ'লে বনাম এতিয়া তেলটো গৰম হৈছে এখন মোৰ লোহাৰ কেৰাহী সেইকাৰণে ব্লেক ব্লেক দেখিছে কিন্তু লোহাৰ কেৰাহীটো সদায় ভাল হয় হেলিয়া এয়া একটুকুৰ একটুকুৰ লৈ পেলাই জাষ্ট মোৰ এতিয়া কিন্তু ষ্টিমটো বহু আছে ইমানে দিম এতিয়া মই ষ্টিমটো কমাই দিম কমাই পেলাই লৰাই দিম ইয়াতে মই যিটো অইলত ফ্ৰাই কৰিছোঁ আপোনালোকে যিকোনো কুকিং অইল দিব পাৰে এইটো এতিয়া অলপ কম ষ্টিমত অলপ সময় ফ্ৰাই কৰিব এইটো ঢাকোন চাকোন একো নিদিব কালাৰটো ধুনীয়া হ'ব ধৰিছে কোনো ফুড কালাৰ দিয়া নাই একো দিয়া নাই আৰু সেইখিনি বস্তুতে বহুত ধুনীয়াই ৰংটো আহিছে অলপ এইটো ডিপ ফ্ৰাই আৰু চেলো ফ্ৰাই কৰি ল'ব পাৰে আজি মই চেলো ফ্ৰাই কৰা নাই কেতিয়াবা দেখুৱাম মই চেলো ফ্ৰাই কৰাটো একেই সোৱাদ লাগে আজি ডিপ ফ্ৰাই কৰিব মন গ'ল সেইকাৰণে ডিপ ফ্ৰাই কৰিছোঁ আৰু চাব মোৰ ৰেচিপিবিলাক যদি ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আপোনালোকে আৰু লগত বেল বুটামটো টিপি থৈ দিব আহিব লগা ৰেচিপিবিলাক পাই থাকিব মধুমিতা হেলদি কিচেন সদায় হেলদি বস্তুৱে থাকে ঠিক আছে চাই থাককচোন ইয়াৰ পিছত ইয়াৰ পিছৰ কালাৰটো আকৌ চাব ইমান ধুনীয়া হ'ব এয়া হ'ল এতিয়া মই নমাই থ'ম এনেকুৱা জালনাত দি পেলাই দিলে তেতিয়া তেল অলপো নাথাকে যিখিনি তেল থাকে এনেকৈ চেকি পেলাই ইয়াত মই প্লেট এখনত টিচু পেপাৰ দি থৈ দিছোঁ ইয়াত ইয়াত দি দিম তেতিয়া ইয়াতো যিখিনি তেল লাগিব তেতিয়া ইয়াত টানি ল'ব টিচুৱে এতিয়া মই আকৌ অলপ বহাই দিম কিন্তু দিয়াৰ সময়ত মনত ৰাখিব ষ্টিমটো বঢ়াই থৈ দিব ষ্টিমটো কমাই পেলাই নিদিব তেতিয়াহ'লে নহ'লে লাগি যাব যদি ষ্টিম কমাই পেলাই দিয়ে এয়া ৰেডি মোৰ
सब किमान क्रिस्पी बहुत टेस्टी है एटु एटु स्टार्टर करिबो पारे बा इवनिंग टाइम खाबो भाल लागे जेतिया दिले एटु भाल लागे भातर लगत हक साहर लगत हक केतिबा ट्राई करि सबसुने एटु बहुत आरो एटु अल बेलेक टेस्टत हय एनेके धर सकलो बनाय किन्तु मय जेतु यात बनाइसु हेनेके एबार बनाय सबसुन अल फुआटु बेलेक हय ठीक आसे केनुका पाले जनाबो आरो लाइक शेयर सब्सक्राइब करबो नपाहरिबो बाय बाय।